Beharbari Outpost. Sahajog korise Ratna Kubir. Astrologer Kiruyong, Ratna Kubir, eti naam Khati Ratna Usitam. Colgate, dentist ka sujhan number one brand. Tata Tiscon, joint building. Amul, the taste of India. Anmol Mary, ultra light, tea time bite. Aru, Notun Dove Pink, soft, smooth, glowing salar babe. Oi, boy, bag number star. Rasun, boy, hulsun, boy. Hey, what? Boy, Rasun. Oi, তোক যে ইমান বার মাতি আছো তুই কি রহনা হো তাত মোক কিয় ডাইছ মোটে কে বাইক লৈ পলাম বলি হে ভাবি নিমন্ত্রণ দিব হে আইছো নিমন্ত্রণ অ মোক তোক নহয় দুয়াতারে কি হ ভাত খোৱা হেই ভাত খোৱা বলা মো নিমন্ত্রণ দিব লৈ জায়গাটো কৈছে কে কে সৰ ঘৰ বো হেই ইচ্ছে নহয় ও ৰাতি হে আতি ভাত খোৱা নিমন্ত্রণ আছে তোমক এতিয়া নিমন্ত্রণ দিব লৈছো মই তা ধৈৰ্য ধৰি থাকিব পাৰিছো তই যদি গধুলিতে ভাত খাই দিয়া তেতিয়া ঐ সা Hey, KK sir, ghoros sabhi dithoi kisi. KK sir, kholo kisi. Arey, bazaar korba maspan kho ani bo. Amui tino tai bornam kham aru naidi ti gorim. Ko matha tu hai guys. Kya? Atile maspan kho ani se. Po dino pa kene ke dhoizya dhoi pa. Right, kok to. Ah, bol. Wako mo. Ya tak bhoi sabhi tu. Hey, sob sabhi ese ya, bol. সলাই এতিয়ালৈকে মানুহ কেইটা নাই তাৰমানে কি মই এইখন থাৰা উচি মই হাবিলদাৰ মই কনিষ্টেবল মই হোমগাৰ্ড আৰু মই আছামী ঠিক মনুষ্য জীৱন দে নাই এই কমলটো ক'ত গ'ল সদু বোলে কেকেটাৰ লগত নাইট ডিউটি আছে কেকেটাৰ ফোনটো ৰিচিভ নকৰে নহয় দহ মিনিটত অহা মানুহ এতিয়া ও ভগবান দহটা বাজিলে এই মানুহ কেইটা কলে গুচি গ'ল আচ্ছা কেইকেইটা মোক ইয়াত ফচাই কমলৰ লগত বেলেগ অংক মাৰি থকা নাইতো নিজৰ বুলি ফোনটো ৰিচিভ নকৰে কেলে আকৌ কিবা খং উঠিব নহয় ধুবাং বাংকে থানাখন এৰি গুচি যাম নিজৰ বুলি অকমান তিনিটা মানুহৰ কাৰণে এইটো জানো মাংস ধৰিছে তোকতো গামলাত বনালিও নাতে আৰু ড্ৰাই ফ্ৰাই বনাম আৰু দালিতো থাকিবয়ে মাংসখিনি মানে আপুনি যে আনা কথা আছে কমলে কৈছে মই একদম পাহৰি থাকিলো নহয় মাংস আনিবলৈ মোৰ লগৰ বন্ধু এটা পালো মই ভাত খাই দিলো জাননে সেইটো একদম বেয়া নাপাবি মোক বিৰাট বেয়া লাগিছে অকণ এই এতিয়া পাম নে বাৰু মই লৈ আহোঁ ৰ বচা এই দহটা বজাত আপুনি মাংস নাপায় হে গোসাঁই মই ভাই ল'ৰা দুটা মাতি কি ভুল কৰিলো বাৰু চে এতিয়া কি কৰোঁ বাৰু এটা কাম কৰ আলু দুটা ভাতত দি দে ধুনীয়াকৈ আলু পিটিকা ভাত খা আজি হা অকণ বেয়া পাইছো নাপাইছো আপুনি আলহী অকাই নিজে ভাত খাই আহিছে মই আপোনাৰ বেয়া পাব পাৰিছো মোৰ উপায় নাই অকণ ধুমা দিম ধুমা দিম দে ময়ো লাগি দিম দে যাব লাগে হা আলু পিটিকা আৰু ভাত বুলি হ'ব ও মানুহক মাংস আশা দি পেলাই ভাত খাবলৈ মাতিছে এই কে কে চাৰে মাতিছে ঐ কি কৰা এইটোত মাংস ডাই ফ্ৰাই বনাইছ লগত দালি বনাইছ মাছ বনাইছ এনেকুৱা আলু পিটিকা ভাত মই দোকানত লেলুগা খাইছো আরে কে কে সারে কোয়ার কানে আনিছো মই আজি কি বাতে বেলা কাখা কই আইছো ও কোত যা তো আ এখন আয় আলু পিটিকা ভাত লৈ বয়া তো আলু কাট মই ভাত তো বয়াই দি আলু কাট র র র র র কনি আছে র ফ্রিজত কনি আছে সা না দেখুন কনি ফুটি পোয়ালি উড়িয়ে গল নেকি আহুন আহুন তবে আনা ভাবি দে কালিলে খাসি মাংস খাম এই সাত শীতল ফ্রাই হব কালি অ খাসি মুক বিচাই পাইছে ঔষধৰ লগতো বিচাৰি নাপাইছে আৰু দেহিয়া মনটো ভাঙিয়ে গ'ল নহয় মই এতিয়া কি কৰোঁ আইয়া চয়াবিন খাম আজি আকম একদম একদম জ্বলা দি কৰ চয়াবিন বনাই এই মেচ এটা দেচোন মোক লওক ছাৰ কি জ্বলাইছা নজ্বলাওঁ ৰ সেই মাংস খালোঁ যে দাঁতত সোমাই আছে পেট বেয়া হৈ মৰিছে যেনেকে সোমাইছে তেনেকে ওলাইছে বেঙেনা দিবলৈ আহিছে নাপায় দিনকে ক'বা কেকেটা গ'ল নে নাই মই
আমার তো একো উমঘাম নাই যে বৌ নাই চাগে ভিতর শুই আছে রহ এতিয়া উঠাই আছো কেকেটা কেকেটা তলা মারি মানে তেখেত গল বা তেরে মানে আজি রেকর্ড করলে এপাক থানা পায় আহ নাম তোক যাব দিয়া মানুহ আৰু বহি দিলি যে অকমান ইমান দপা খোজকাঢ়িছে ইমান ভাগ লাগিছে আজি তই যাচোন তই যাবি না অহাতে তই পাইছ নে মই পাইছো মই তেতিয়া তইহে যাব লাগিছে এই পাগলটোৰ লগত পাগল হোৱাতকৈ মই যোৱাই ভাল চুপ আজি নাই দিটি টোপনি মাৰি কেনেকুৱা লাগিছে মই চেট কৰি থৈছো আই মস্তি লাগিছে এই হঠাৎ চলি যোৱাহঁত অ তহঁত মানে সঁচাকৈ আহিলি হা পিহি তই ৰৌ ৰৌকৈ নৰকত পচি মৰিম আইয়ে তোৰ গালি পৰিব হলেই নে পাৰিম তহঁতৰ চৈধ্য পুৰুষক উজাৰি গালি পাৰে পাৰ পাৰ চৈধ্য গোষ্ঠীক ধৰি গালি পাৰিলে তোৰো মাৰ বাপেৰৰ গাত লাগিব দে আহ আহ ইমান চোৰকৈ মাৰিব লাগে লংকালৈ গলে মানুহ ৰাৱণ হৈ যে তহঁতেই প্ৰমাণ উখ ৰাম খং পাছতো কৰিবি আগতে উখাটো সলাই লৈছো কিয় নকৰিম কথাটো শুনাৰ পৰা মুখত এডোপ পানীও দিব পৰা নাই কি কথা কিয় তহঁত যে এনেদৰে আহি গাঁৱত সোমাই আছহি সেইটো কথা মানুহ ইমান স্বাৰ্থপৰ হ'ব পাৰনে আমি কি স্বাৰ্থপৰ হ'লো গাঁৱৰ যে সেইটো মূৰত পেহী এজনী আছে পাহৰিলেই হ'ব সেইটো কথা হেৰৌ গুমুত ধুই ডাঙৰ দীঘল কৰিলো এতিয়া নিজৰ ভৰিত থিয় দিব পৰা হলিতো সেইকাৰণে পেহীয়েৰক পাহৰি গলি পাহৰা নাই অ পেহীটো কথাটো শুনছো এ ঠকা মাৰি দিম সিপুৰি পাবিগৈ অ মন্তি হব হব মাটি দেখাব নালাগে তিনিদিন হল ঘৰত সোমাই আছহি খবৰ এটা লৈছ এ তেৰিকা তোৰ ঘৰলৈ যাবহে পৰা নাই কিন্তু বেলেগৰ মুখত খবৰ লৈ আছো হব চেৰেলা মৰম দেখাব নালাগে পকীমনৰ মুখেৰে শুনিছো নহয় তিনিদিন হল ঘৰত সোমাই আছহি খবৰ এটা দিয়া নাই তেৰিকা তিনিদিন হল ঘৰ চাফ চিকুণ কৰতই গৈ আজি কিন্তু তহঁতৰ ঘৰত যাম বুলি ভাবিছো হব নালাগে যাবলৈ পেহী তই ইমান খং কৰিব নালাগে এতিয়া তই বহচোন তিনিদিন হল ঘৰত সোমাই আছেহি মোৰ এটা খবৰ ল'ব পৰা নাই